হেল্ল' ফ্ৰেণ্ডছ, বহুতেই মোৰ নোটছ চাবলৈ বিচাৰি আছিলে যে মই APSCৰ কাৰণে কেনেকুৱা ধৰণৰ নোটছ বনাইছিলোঁ, সেইটোৰ ওপৰত বহুতৰ কুৱেৰিজ আছিলে। তো আজি মই আপোনালোকক মোৰ নোটছ কিছুমান দেখুৱাব বিচাৰিছোঁ যে মই কেনেকুৱা ধৰণৰ নোটছ বনাইছিলোঁ। এইটো ছেম হয়তো আপোনালোকৰ কাৰণে চুইটেবল নহ'ব পাৰে, কিন্তু আশা কৰোঁ যে ইয়াক এটা ৰেফাৰেঞ্চ হিচাপে লৈ, বা যদি কোনোবাই আইডিয়া পোৱা নাছিলে, বা কোনোবাই যদি ফাৰ্ষ্ট টাইমৰ কাৰণে প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰিব খুজিছে, তেতিয়াহ'লে মই ভাবোঁ যে মোৰ নোটছখিনি চাই আপোনালোকে নিজৰ মতে মিলাকৈ নোটছ বনাই ল'ব পাৰিব। গতিকে আহক, আজিৰ ভিডিঅ'টোত মই আপোনালোকক মোৰ নোটছবোৰ দেখুৱাম। প্ৰথমে মই আপোনালোকক মোৰ হিষ্ট্ৰী নোটছ মই কেনেকৈ বনাইছিলোঁ সেইটো দেখুৱাব বিচাৰিছোঁ। হিষ্ট্ৰী, এয়া মই মডাৰ্ণ হিষ্ট্ৰী উলিয়াইছোঁ। তো মডাৰ্ণ হিষ্ট্ৰী মই আচলতে গভৰ্ণৰ জেনেৰেল ৱাইজ পঢ়ি গৈছিলোঁ, কাৰণ গভৰ্ণৰ জেনেৰেল ৱাইজ পঢ়োঁতে তেওঁলোকৰ নামবোৰো মনত থাকে আৰু তেওঁলোকৰ সময়ত যিবোৰ ইঞ্চিডেণ্ট হৈছিলে আটাইবোৰ, বা যিবোৰ এক্ট আনিছিলে আটাইবোৰ ধুনীয়াকৈ হৈ যায়। তো তেনেকুৱাকৈ মই কভাৰ কৰিব ট্ৰাই কৰিছিলোঁ মডাৰ্ণ হিষ্ট্ৰীৰ ক্ষেত্ৰত। গতিকে এয়া মোৰ মডাৰ্ণ হিষ্ট্ৰীৰ নোটছ এনেকৈ ষ্টাৰ্ট কৰিছিলোঁ। তো ফাৰ্ষ্ট ৱাৰেন হাষ্টিঙৰ টাইমত কি কি হৈছিলে তেনেকৈ লিখিছিলোঁ। ৰেগুলেটিং এক্ট বা পিটছ ইণ্ডিয়া এক্টৰ সময়ত হৈছিলে, কিন্তু এই যিবোৰ দেখিছে ৰেগুলেটিং এক্ট বা পিটছ ইণ্ডিয়া এক্ট, এইবোৰৰ বিষয়ে মেইনছৰ ক্ষেত্ৰত আৰু অলপ বহলাই লাগিব, আৰু এইবোৰ আচলতে বহলাই আপোনালোকে পাব লক্ষ্মীকান্তখনত পাব। কিন্তু প্ৰিলিমছ স্পেচিফিককৈ চাবলৈ গ'লে কিন্তু এইখিনি নোটছ বহুত এনেকুৱা ধৰণত পঢ়িলে আপোনালোকৰ কাৰণে চাফিচিয়েণ্ট হৈ যায়। আৰু মেইনছৰ কাৰণেও আচলতে এটা ভাল আইডিয়া পোৱা যায় যে ছিৰিয়েলি পঢ়িব লাগিলে হিষ্ট্ৰীটো কেনেকৈ পঢ়িম, বা ফাৰ্ষ্ট কোনখন এক্ট পঢ়িম, তাৰপাছত কোনখন পঢ়িম। তো সেইটো কাৰণেও আচলতে এই নোটছখিনিয়ে মোক বহুত হেল্প কৰিছিলে। তাৰপাছত ইয়াতে তেনেকৈ বনাইছিলোঁ মই এডুকেশ্যনেল ৰিফৰ্মছ কি কি আনিছিলে তেওঁৰ সময়ত, জুডিচিয়েল ৰিফৰ্মছ কি আছিলে, কি কি ৱাৰ হৈছিলে, তাৰপিছত লৰ্ড কৰ্ণৱালিছ আহিল, তাৰপাছত নেক্সটজন যে গভৰ্ণৰ জেনেৰেলৰ সময়ত কি কি হ'ল, তো এনেকুৱা ধৰণত মই হিষ্ট্ৰী নোটছবোৰ বনাই গৈছিলোঁ।